হেল্ল' তো পুনৰবাৰ তোমালোকক ৱেলকাম দিছোঁ আমাৰ এই প্লেটফৰ্ম চাবলৈ আজি হৈছে উইক নম্বৰ 7 উদ্ভৱ বেটছৰ ইয়াত উইক নম্বৰ 7 বুলি কৈছোঁ কিন্তু 10 দিনমান দিছোঁ টাৰ্গেটছবোৰ 2 জানুৱাৰীৰ পৰা একদম 11 জানুৱাৰীলৈকে চ' 43 44 45 46 47 48 49 50 51 53 লৈকে আছাম বৰ্ডৰ কাৰণে হয় আৰু এইটো ভিডিঅ'ত আমি কি চাম কি লেকচাৰ পাবা তোমালোকে এইটো ভিডিঅ'ত চোৱা চলিডছ পাবা মেকানিকেল প্ৰপাৰ্টিছ অফ চলিড ফিজিক্সৰ আৰু মেকানিকেল প্ৰপাৰ্টিছ অফ ফ্লুইডছ পাবা চলিডছৰ লেকচাৰ হৈছে 2 ঘণ্টা ফ্লুইডছৰ লেন্থ হৈছে 5 আৱাৰ 41 মিনিট তাৰপিছত সিকুৱেন্স এণ্ড সিৰিজ 4 আৱাৰৰ ষ্ট্ৰেট লাইন 3.5 আৱাৰ কনিক সেকশন 4 আৱাৰ তাৰপৰা ৰেস্পিৰেশ্যন প্লান্টছ 3 আৱাৰ ফটোচিনথেসিস প্লান্টছ 3.5 আৱাৰ এণ্ড প্লান্ট গ্ৰোথ এণ্ড ডেভেলপমেণ্ট 3 আৱাৰ এতিয়া তোমালোকে কমপ্লিট প্লেনটো ইয়াত চাই লোৱা কি পৰিছে চোৱা ইয়াতো তোমাক এদিনৰ তিনটাকে দিয়া হৈছে 1.5 আৱাৰ 1.5 আৱাৰ 1.5 আৱাৰ ঠিক আছে কিন্তু ফ্ৰাইডে আৰু ছেটাৰডে যোনটো তোমাৰ 2 জানুৱাৰী 3 জানুৱাৰী ইয়াত তোমালোকে চলিড চেক কৰিবা তাৰপিছত সিকুৱেন্স এণ্ড সিৰিজ 3 ঘণ্টা দিছো তো তোমালোকে দুদিনত আৰামছে শেষ কৰিব পাৰা এলং উইথ যিবোৰ তোমালোকৰ লেকচাৰত কি কয় কুৱেশ্যনবোৰ কৰাইছে সেইবোৰ প্ৰেক্টিচ কৰি প্লাছ PYQs চেম ফৰ চলিডছ আৰু 4 জানুৱাৰী যিটো তোমাৰ চানডে হয় তোমালোকে ইয়াত বাকী চলিডছ আৰু সিকুৱেন্স সিৰিজত যি থাকি গ'ল সেইবোৰ কৰিবা আৰু প্লাছ ৰেডক্সৰ কমপ্লিট 2 ঘণ্টাৰ লেকচাৰ আছে ৰেডক্সৰ 2 আৱাৰ হা 2 ঘণ্টা লেকচাৰ আছে সেইটো দিনা তোমালোকে কমপ্লিট লেকচাৰ চাই ৰিভিজন কৰি তাৰ PYQsবোৰ একেবাৰে শেষ কৰি দিবা বহুত সৰু চেপ্টাৰ বহুত সৰু চেপ্টাৰ তাৰপিছত তোমালোকে দেখিছা 5 জানুৱাৰীৰ পৰা 10 জানুৱাৰীলৈকে তোমাৰ কণ্টিনিউৱাছ ফ্লুজ আছে ছদিন এঘণ্টাকে চাবা 5 আৱাৰ 41 মিনিট যিটো আছে তাৰপিছত ষ্ট্ৰেট লাইনছো আছে এঘণ্টাকে চাবা তাৰপিছত কনিক সেকশন তোমালোকে কি কৰিবা চোৱা তোমাৰ যিটো ফ্ৰাইডে চাবা ছেটাৰডে এঘণ্টা চাবা আৰু বাকী 2 ঘণ্টা তোমালোকে চানডে শেষ কৰি ল'বা তাৰপিছত ৰিভিজন কেতিয়া কৰিবা মই কৈ আছো ভিডিঅ'টো লাষ্টলৈকে চোৱা তাৰপিছত দুদিনৰ ৰেস্পিৰেশ্যন শেষ কৰিবা 3 ঘণ্টা আছে যিটো তাৰপিছত ফটোচিনথেসিস 3 দিন ল'বা প্লান্ট গ্ৰোথ এণ্ড ডেভেলপমেণ্ট 2 দিন ল'বা চানডেও পঢ়ি ল'বা কিয় কৈছো চোৱা নেক্সট দিন তোমালোকে 12 তাৰিখ 13 তাৰিখ 14 তাৰিখ 15 তাৰিখ তোমালোকে মাঘ বিহু ছুটি পাবা তোমালোকক স্কুলৰ পৰা কিমান দিয়া নাজানো বাট মই একেদিন 4 দিন ছুটি দিছো আৰু এইদিনত তোমালোকে ৰিভিজন কৰিবা প্লাছ মাঘ বিহু এনজয় কৰিবা আৰু বুজিছা নেক্সট ওৱান আৰু তোমালোকৰ ছেকেণ্ড ইউনিট টেষ্ট মাঘ বিহু পাছত হ'ব বুলি শুনি আছো চ' এইকেইটা চেপ্টাৰ্ছ তোমালোকৰ ছেকেণ্ড ইউনিট টেষ্টত আছে মানে মই এনেকা তোমালোকৰ ৰুটিন পোৱা নাই বাট একৰ্ডিং টু একাডেমিক কেলেণ্ডাৰ চাই পিনি কৈছো ঠিক আছে নেক্সট কোৰ্চ কমপ্লিশ্যন যিহেতু 7 ফেব্ৰুৱাৰী হোৱা কথা আছিলে এতিয়া তোমালোকৰ প্লাছ 10 ডেজ বা প্লাছ 15 ডেজ যাব পাৰে কাৰণ তোমালোকৰ এক্সামৰ কাৰণে বহুত দিন ক্ষতি হৈ গৈছে আৰু প্লাছ তোমালোকে কণ্টিনিউৱাছলি ভালকে পঢ়িও যোৱা নাই বহুতৰ বেকলগ লাগি আছে মই জানো তো সেইকাৰণে আমি প্লাছ 10 বা প্লাছ 15 ডেজ আৰু মানি চলিছো 7 ফেব্ৰুৱাৰী নহয় কোৰ্চ কমপ্লিশ্যন ডেজ ঠিক আছে থেংক ইউ ইমানে কৈ সামৰিছো নমস্কাৰ